I am saying মই কৈ আছো. I was saying মই কৈ আছিলো. I will be saying মই কৈ থাকিম. I need to say মোৰ কোৱাৰ প্ৰয়োজন. I want to say মই ক'ব বিচাৰো. I should have said মই ক'ব লাগিছিল. I could have said মই ক'ব পাৰিলোহেঁতেন. I would have said মই ক'লোহেঁতেন. I used to say মই আগতে কৈছিলো. I am about to say মই ক'বলৈ ওলাইছো. I keep saying মই কৈ থাকো. I stop saying মই কোৱা বন্ধ কৰিলো. I feel like saying মোৰ ক'বৰ মন গৈছে. I had better say মই কোৱাই ভাল. I might say মই হয়তো কম. I dare to say মই কোৱাৰ আহক কৰো. I forgot to say মই ক'বলৈ পাহৰিলো. I plan to say মই কোৱাৰ পৰিকল্পনা কৰিছো. I try to say মই ক'বলৈ চেষ্টা কৰো. I refuse to say মই ক'বলৈ অস্বীকাৰ কৰো. I have been saying মই কৈ আহিছো. I had been saying মই কৈ আহিছিলো. I was about to say মই ক'ব ওলাইছো. I am supposed to say মোৰ কোৱাৰ কথা আছে. I decided to say মই ক'বলৈ সিদ্ধান্ত ল'লো. I started saying মই ক'বলৈ আৰম্ভ কৰিলো. I finished saying মই কৈ শেষ কৰিলো. I am afraid to say মই ক'বলৈ ভয় কৰো. I am ready to say মই ক'বলৈ সাজু. I hesitate to say মই ক'বলৈ সংকোচ কৰো. I manage to say মই কোনোমতে ক'লো. I pretend to say মই কোৱাৰ ভাও ধৰো. I love to say মই ক'বলৈ ভাল পাওঁ. I hate to say মই ক'বলৈ বেয়া পাওঁ. I wish to say মই ক'বলৈ ইচ্ছা কৰো. I promise to say মই ক'বলৈ কথা দিছো. I may say মই ক'বও পাৰো. I am born to say মই ক'বলৈ বাধ্য. I deserve to say মই কোৱাৰ যোগ্য.